শোণিতপুৰৰ বালিপৰাত পথ দুৰ্ঘটনা, দুখন বলেৰো পিকআপ ভানৰ মাজত মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত চাৰিগৰাকীকৈ লোক, আঘাতপ্ৰাপ্ত আটাইকেইগৰাকীক বালিপৰা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ইতিমধ্যে এটা দুৰ্ঘটনা সংঘটিত হৈছে কিছু মুহূৰ্তৰ পূৰ্বে। বালিপৰাত দুখনকৈ বলেৰো পিকআপ ভানৰ মাজত মুখামুখি সংঘৰ্ষ, আৰু এই দুৰ্ঘটনাত চাৰিগৰাকীকৈ লোক গুৰুতৰভাৱে আচলতে আঘাতপ্ৰাপ্ত হৈছে। তেওঁলোকক ততাতৈয়াকৈ বালিপৰা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আপোনালোকক কোন দিয়াইছে? ক'ৰ পৰা আহিছে আপোনালোকে? বজাৰ পৰা আহি আছে, ৰঙাচুক বজাৰ। সিফালে বেলেগ বলেৰে আপোনালোকক কোনোবা মাৰিলে? আপোনালোকক কোনোবা কিবা হৈছে নেকি? ইনজুৰ্ড হৈছে কোনোবা? ইনজুৰ্ড হৈছে নেকি? বা এতিয়া ক'ত নিলে? হস্পিটেল নিলে? হস্পিটেল আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।